CBI জড়িত হ'ব পাৰে অৱশ্যে বিদেশী বিষয়বিলাক CBI লৈকে যাব কোনো সন্দেহ নাই ইতিমধ্যে হোৱাইট পেপাৰ উলিয়াৰ কাৰণে কিছুসকলৰ ডিপাৰ্টমেণ্টে কোৱা হৈছে আৰু সেইখিনি উলিয়াৰ লগে লগে আমি গম পাই যাম ক'ত CBI দিয়া দৰকাৰ আছে ক'ত আচলতে ষ্টেট ভিজিলেঞ্চ দিয়া দৰকাৰ আছে আমি সেইখিনি নিশ্চয় ব্যৱস্থা হ'ব আৰু অলৰেডি আমাৰ যিহেতু দিশা কমিটি ফৰ্ম হোৱা নাছিল আমি অলৰেডি আমাৰ আগে ফৰ্ম বা কাটিলাম বৰ ডাঙৰ আমি কথা পাতিছোঁ যে ইয়াত ভিজিলেঞ্চ এটা হোৱাৰ দৰকাৰ আছে কিমান ডিপাৰ্টমেণ্ট আছে ডিষ্ট্ৰিক্টবিলাকত আমি EM GM আৰু MP গোটেইখিনি বহি আমি এইবিলাক ইয়াতো চাম গ্ৰাছৰ লেভেলত যে ইয়াৰ আচলতে কি হৈছে হোৱা নাই তাৰমানে আগ্ৰামা মেলে জেললৈ যাব চাওক কোন যাব কোন নাযাব আমি এতিয়া নকওঁ কিন্তু তদন্ত আওতালৈ সকলো আহিব গোটেই তদন্তত যদি দেখা যায় যে প্ৰাথমিকভাৱে যে এই ধৰণৰ ইনভলভমেণ্ট আছে নিশ্চিতভাৱে এই ধৰণৰ আইন বা তদন্তই তেওঁলোকৰ নিজৰ ৰাস্তা নিজে ল'ব নিশ্চিতভাৱে পৰা কোনো আশা নাই পঢ়াই কোনো একো নাই আৰু যদি কোনো অফিচাৰো আছে তেওঁলোকে যদি গিলটি কৰিছে তেওঁলোকে নিজে যাব পাৰিব ধন্যবাদ কেতিয়া আহিব তোৰ ঠিক আছে।